Gokin, Aiza Day. Are babua, dekhte nahi ho ka? Amravati bah, e bah bah bah, Amravati bah, e bah Amravati bah. Tai kya kele? Tai ingrazi humoy, maje maje dhuniya ke kotha kubo jane. Oh, tai le dekha nai. Nijoke smart buli bhabise. Prona dorga dekho dukh nai tu. 5 bochor boyokot ki buji paino? Bhagwan ase boli koi dile? Kintu bhut. না না ভূতর কথা মই নকম কিন্তু প্রহ্লাদ কবল পাহরিলে ও মা জনি তো আহিলি আহিলু মা কলে গল জানু দেখা দেখিয়ে নাই মই টেবুলতে ভাতকেটা ঢাকি থোৱা দেখি খাই ললো তুমি এতিয়াহে আহিছা নেকি ৰহ মই দোকানৰ মাল আনিবলৈ গৈছিলোঁ দোকানতে আহি শুনিলোঁ আমাৰ ইয়াত বুলে গোৱালটোকাত ভূত লম্ভিছে ভূত অঁ ভূত এ ৰাম হয় কৰিব নালাগে দে ভূত নহয় অদ্ভুত তই আহিলি আহিলোঁ তোমাৰ গাতে ভূত লাগিছে নেকি একেবাৰে ঢাহি মুহি আহিছ যে উফ আপোনাৰ নিচিনা মানুহ দেখা নাই আৰু দেই অতবোৰ মানুহে গিজ গিজাই আছে আজি যিটোহে কাণ্ড হ'ল মইহে আগভাগ লৈ ভূত খেটাৰ দায়িত্ব ল'লোঁ উফ বেচেৰাটো এতিয়া চিন্তামুক্ত দেই ৰবাচোন উশাহটো সলাই লোৱা অ' মা কি হৈছেনো ক'ত ভূত ওলাইছে উফ দেখা নাই আৰু দেই এই কেৰেম পাগল মানুহজন যে এনেকুৱা এটা ডাঙৰ বেজ হ'ব পাৰে এই কোনে ভাবিছিলনো ঐ তমোলা পানী এগিলাচানগে যাচোন যা অ' মা তুমিনো কথাবোৰ কিয় ভালকেনো কোৱা কাৰ কথা কৈ আছানো চিত্ৰদাৰ গাধে ভূত লাগিছে বুলি কৈছিল দেউতাই আমাৰ ইয়াতো ভূত থাকে নেকি আৰু মাৰ ডিঙিত ভূতে চহা মাৰি ধৰিছে প্ৰথমতে পানী এগিলাচ দে মোৰ অকলে অকলে ভিতৰলৈ যাবলৈ ভয় লাগে সেই এজনী কিহৰ ভয় এতিয়া অমৰাৱতী যিজনহে বেজ আছে ভূতৰ 14 গোষ্ঠীৰো সাহস নাই হেৰু জৰা ফুকা কৰিবলৈ বাদেই দিলে মানুহটো আহি খাৰা হোৱাৰ লগে লগে ভূতৰ যি ভয় একেবাৰে সেও ল'লে নহয় মাত্ৰ কাণখনৰ কাষত গৈ পেলাই ফুচফুচাই কিবা এটা ক'লে এক মিনিটো নালাগিল পূৰা চাফা সেইটো তুমি মতাবেজ এ মই মতাবেজ ক'ৰবাতে থাকিলে এতিয়া তেখেতৰ পৰা দুটামান শিকি ল'ব লাগিব বন ঔষধে হ'ল এবাৰ বেজালি কৰিবা এই আপোনাৰ নিচিনা মানুহৰ কাৰণে এই কৃষ্টি সংস্কৃতিবিলাক হেৰাই যাব খুজিছে মাৰে ভাল কৃষ্টি ৰক্ষা দায়িত্ব লৈছে ইমান ডাঙৰ বেজ আৰু আমাৰ অমৰাৱতীত মানুহজননো কোন আৰু বত্তা আপুনি বেজালি কৰিবলৈ ল'লে কেতিয়াৰ পৰা মই একো বুজা নাই তাৰ আচলতে বেলেগ কিবাহে হৈছে জানো সেইবিলাক কথা তোমালোকৰ ডাক্তৰী বিদ্যাই ঢুকি নাপাব মুঠতে যোনে যি নকওক যি ঘটিছে চকুৰ আগতে দেখিছোঁ নহয় এনেই ৰাতি ৰাতি পহৰা দি থকা মানুহ গতিকে তাবিজটা দিব কিন্তু মই গুৱাপানৰ অৰিহণা লৈ যাম নহয় বাপৰে যি দেখিছোঁ আপুনি মিনিটতে ছুপাৰষ্টাৰ হৈ পৰিল কিন্তু এনেকৈ যদি অন্ধবিশ্বাসক প্ৰশ্ৰয় দিয়া হয় মোতকৈ আগতে গৈ ডাক্তৰ পাইছিলগে নহয় পাৰিলে ফেল মাৰিলে দেখোন পাছ কৰিলে কোনে জয় মহাৰাজ কি জয় জয় মহান মহাৰাজা কি জয় পেৰেলাইছিছে কোঙা কৰা কামত নহা বুঢ়া বুলি ভাবহত ন অমৰাৱতীত মানে ভূতে ভালকৈয়ে বাঁহ পাতিছে কোনোবাই আমাক ভূতলৈ ভয় কৰিম বুলি ভাবিছে এই বিজ্ঞানৰ যুগত শিক্ষিত মানুহৰ মুখত আকৌ ভূত
হয় লাতুম লাতুম দেউতা মই কামত বিজি আছো ৰ একোডাল বিজি নাই কেবলা ক বেগেতে ক মুখ সময় নাই হ ৰ তই যে অসমৰ মুখ্যমন্ত্রী হলি নজনালি কিয় অসম চলাবলৈ মুখ্যমন্ত্রী চৰকাৰ যিমান কঠিন এখন ঘৰ চলাবলৈ কে একে কঠিন ৰ এই দলক আকো জেড প্লাস সিকিউৰিটি লাগিব হে মাৰা বিয়া নাম গৈছে যা উৰলি দেগে বুজি পালে এতিয়া যি চৰকাৰে নহওক অসমত আন্দোলন থাকিবই বিৰোধী দলে সমালোচনা কৰিবই চৰকাৰে নিজৰ পক্ষত উত্তৰ দিবই আৰু এই সকলোবিলাক মুখ্যমন্ত্ৰীয়ে চম্ভালি থাকিব লাগিবই মোৰ কথাটো একেহে কি একে চাওক এইখন ঘৰত আন্দোলন থাকিবই ধৰ্ণাকৈ মায়ে পাকঘৰত হেতা নুঘূৰোৱাকৈ কাকো নমতাকৈ মুখ ওফুন্দাই থাকিবই আৰু এই সকলোবিলাক ধৰ্ণা আন্দোলন ঘটিবলৈ মোৰ হাতত হেতা ল'ব লাগিবই গতিকে মুখ্যমন্ত্ৰীতকৈ মোৰ কাম কম নহয় ঐ মই কাৰবাক নামাতিলোঁ তোৰ কি গা ফৰফৰাই গ'ল ফৰফৰোৱা নাই মুখ্যমন্ত্ৰীৰ প্ৰধান কাম অন্ততঃ এটা আন্দোলনকাৰীৰ সৈতে বুজাবুজি কৰা মই তাকেহে কৰিব দৰকাৰ নাই যি মানুহৰ নাতিয়েকৰ খবৰ ল'বলৈ সময় নাই তেনেকুৱা ব্যক্তিৰ লগত কথা পতাৰ মোৰ কোনো আগ্ৰহো নাই মোক আকৌ ভূতৰ সাধু শুনাই অ ৰ'বচোন ৰ'ব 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 তাৰ মানে আন্দোলন খাম কটাৰ আশা নাই মোৰ গৰজ পৰা নাই দৰকাৰ হ'লে জংগী আন্দোলন হ'ব দেউতা এনেকৈ বিপ্লৱ ভেটিব নোৱাৰিলে দেশ কেনেকৈ প্ৰগতি পথত আগবাঢ়িব মই কেৰাহীৰ আঞ্জা বহাই থৈ আহিছোঁ যি দেখিছো চকা বন্ধ হ'ব অসম বন্ধ হ'ব ব্লেক আউট হ'ব হওক মই কেয়াৰ কৰিছোঁ ময়ো কৰা নাই কি জ্বালা যদি আমাৰ মাজত সেই প্ৰেম নামৰ কি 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 বুলি কয় মানে কেনেকৈ লিখে ছাগলীৰ দুটা শিং যেনে অফুল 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 নফুল কিয় গৰুৱে যে আখাই মনো ফুলিম কিয় সেইটো দেখোন আগতে লিখা কবিতা তেনেকুৱাই তেনেকুৱাই মানে ফৰ্মাটো সেইটোতে লৈ লোৱা তাত দুটামান নিজৰ বস্তু অন্তৰ্ঢালি দিয়া তেনেকৈ বহুত গান হৈ আছে বৰ চিনেমাই হৈ আছে আজিকালি এইটো এটা মডাৰ্ণ আৰ্ট মোৰ দেখোন এইবোৰ একোৱেই মোৰ মনলৈ নাহে এক মিনিট এক মিনিট মই আহি আছো হা মোৰ পৰা আহি আছো তেন্তে মায়ে অসহযোগ আন্দোলন ভংগ ঘোষণা কৰিছে বুলি কৈ থৈ আহোঁ এইটো লওক দুই বেগ দি দিম দৰকাৰ নাই মই যি ক'ব লাগে যি কৰিব লাগে কৰিম তোৰ সেইবোৰত মূৰ সোমোৱাৰ কোনো দৰকাৰ নাই কি হ'ল এইখন ঘৰ বাৰু বুলেট প্ৰুফ ঘৰৰ দৰে ফুট প্ৰুফ কৰি বনাইছিল নেকি ফটোৱাৰ কথা নকবি অ নাই কোৱা ভোটৰ কথাই যে আন্দোলন ৰোধ কৰিব পৰা নাই সেইটোহে কৈছো ক'ব পাৰিব তই জানো মনে মনে মাৰক পিঙাই থকা নাই আপোনাৰ বিৰুদ্ধে মই মাৰ ওচৰত
আপনি আসলে মোৰ ভিতৰখন আজিলৈকে ভালকে বুজিয়ে নাপাল। তোক বুজিবলৈ মোৰ বাকী আছে। মায়ে মোক ইটো ৰুমত বিছনা ঠিক কৰিবলৈ কৈছে। মই বোলো আপোনাৰ লগত আলোচনা কৰি আন্দোলনটো কেনেকৈ ৰোধ কৰিব পাৰি তাৰ এটা দিহা কৰোঁ। আপুনি যেতিয়া তেনেকৈ ক'লে হ'ব দিয়ক কৈছেতো। হেই মূৰ্খ, কি এতিয়া মই মূৰ্খহে হ'লো? তই এইটো মাৰক বুজাব পৰা নাই। নহয়, এটা কথাত মই নিজে কনফিউজ। কিহৰ কনফিউজ? মই আচলতে কি? তই এটা যধামুখ। যধামুখ তই? মই আচলতে মেচ বক্স দিয়াইছিলে বাহ। অঁ, মন গ'ল এখন গালত এটা কাঠি আফচকে আপুনি জ্বলালে, মন গ'ল আনখন গালত মায়ে মাৰিলে। অহ, তাৰমানে আমাৰ সংসাৰত বিপ্লৱৰ জুই জ্বলোৱা মানুহটো তই? মইতো এটাৰ মেচৰ বাহ। আপোনালোকৰ আন্ধাৰ জগতখনক পোহৰ কৰিবলৈ কাঠিবিলাকতো মোৰ বুকুৰ পৰা উলিয়াই উলিয়াই আপোনালোকেহে মাৰে। গালত খহনি খাই জুই জ্বলিলে কিমান ফৰফৰণি হয় আপোনালোকে কি বুজিব? মা, আপুনি চিন্তা নকৰিব, মই আপোনাক সেইটো ৰুমত বিচনা ঠিক কৰি দিম। লোকক চেণ্টিমেণ্টেল কৰি দি বৰ ৰং পায় নহয়। তুমি মানে ইমান দিনে প্ৰেম ক'ত আছে বিচাৰি পোৱাই না? নহয় মানে প্ৰথমতে প্ৰেমটো বিচাৰি চাব লাগিব ন, তেতিয়াহে পাব পাৰি ন। ক'ত আছ তই? আকৌ বেক মাৰিলে যে, আচ্ছা বেক কৰি আগলৈ গৈছা, ঠিক আছে, অকে গপাতবোৰ যে খাই পেলাই কেনেকৈ থাকিম মই? কি ক'লা? কুঁহপাতবোৰ যে খাই পেলাই কেনেকৈ থাকিম মই? কি বুলি ক'লা এইটো? মানে গৰুৱে যে আগ খায় সেইটো সলাই দিছোঁ। সলাই দিছা? শুনা হৈছে, কিন্তু এই যে প্ৰেমৰ কুঁহপাতবোৰ খাই পেলাই অৰ্থাৎ গৰু বুলি ক'লা যে, তুমি কাক কৈছা? গৰু বুলি লিখা নাই নহয়, সেইটো প্ৰকাশ পাইছে, অৰ্থাৎ মই গৰু। তোমাৰ হৃদয়ত গজি উঠা কোম্পানীবোৰ মই খাই পেলাওঁ। হ'ব দে, মই বনাম। তই দেউতাৰ সৈতে কথা পাত গৈ যা। বুঢ়াটোৱে আজি কথা পাতিবলৈ নাপায়, মনটো একেবাৰে মাৰি আছে। নাই, মোৰ মনটো অকণো ভাল লাগি থকা নাই। শুনচোন, তই যে অথনি কৈ আছিলি সেই মোহন বৰদেউতাৰ কথা, তেওঁ সঁচাকৈয়ে বেজালি কৰে নেকি? অথনি কওঁতে দেখোন গুৰুত্বই নিদিলে, এইবোৰ ফটোৱা কথা বুলি হেডমাষ্টৰনি মাজে দুখালে। মোৰ অথনি দেউতাৰ ওপৰত খং উঠি থকা নাছিল নেকি? আজি যদি আপুনি চিত্ৰৰ অৱস্থাটো দেখিলেহেঁতেন তেতিয়াহে বুজিলেহেঁতেন যে ভূত কি বস্তু। সি কি কৈছে জানে? কি? অমৰাৱতীৰ চুকে কোণে ভূতটো ঘূৰি ফুৰে, এটা মুণ্ডহীন কেৰেম খেলা ভূত। এই ৰাতিখন এইবোৰ কথা নক'বিচোন। এই একো নহয়, এতিয়া আমি দুটা আছো নহয়, ইয়ালৈ নাহে, অকলে থাকিলেহে এটেক কৰে। এই যাচোন, তই বুঢ়াটো চাগৈ। বাদ দিয়ক, তেখেতৰ কথা চিন্তা কৰিবলৈ আপোনাৰ কি দৰকাৰ? আজি মই কম আঘাত পাইছোঁ, আপোনাৰ পৰা নাতিনীয়েকৰ খবৰটো ল'ব নোৱাৰে। ৰহ, এই মই যে তোক সিটো ৰুমত বিচনা পাৰি বুলি কৈছিলোঁ, তই আকৌ কৈছিলি নেকি? নাই কোৱা, কিন্তু ক'ম। বোলো মায়ে আৰু কোনোদিন আপোনাৰ লগত একেটা কথাতে থাকিব নোৱাৰে। এই ৰ'ব, মই কৈ থৈ আহোঁ। কি? মই খঙতহে কৈছোঁ। তাকে কৈ থৈ আহোঁ, নহ'লে আপোনাৰ খংডাল এনেই যাব। নালাগে, তই এইখিনিতে লাগ। আচলতে বুঢ়াটোৱে নাতিয়েকৰ কথা পাতি থাকিলে মোৰ মনটো বেয়া লাগিব পাৰে বুলি ভাবিয়েই নাপাতে।
তেন্তে মায়ে অসহযোগ আন্দোলন ভংগ ঘোষণা কৰিছে বুলি কৈ থৈ আহোঁ। এইটো লওক, দুই বেগ দি দিম, দৰকাৰ নাই। মই যি ক'ব লাগে যি কৰিব লাগে কৰিম, তোৰ সেইবোৰত মূৰ সোমোৱাৰ কোনো দৰকাৰ নাই। তুমি কষ্ট পোৱা বুলি এইবিলাক কথা পাতিবলৈ মই বেয়া পাওঁ। মই জানো, তুমিনো নুবুজা কিয়। বাহ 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 অমরাবতী বাহ, এ বাহ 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 অমরাবতী বাহ, বাহ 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 অমরাবতী বাহ, এ বাহ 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 অমরাবতী বাহ। ও কুপাত ও কুপাত, কোনে খাই পেলাই তুক? কোনে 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 খাই পেলাই? নহয় মানে পাছৰ খিনি মিলাব পৰা নাই যে, সেইকাৰণে মানে লিখা হোৱা নাই, এইখিনিলৈকেহে লিখিলো। নিমিলা অংক মই কত ইয়াত, এই নিমিলা অংকত মই কত, মোৰ বৰ্ণনা কত? আচলতে কুমপাত খোৱা গৰুটোক তুমি অন্ধকাৰত ৰাখিছা। নহয়, মোৰ মানে প্ৰথম যে, সেইকাৰণে কিবা আগা পিছা হৈছে। নহয়, বিয়াটো তুমি প্ৰথম মোলৈকে হৈছা নে তাতো ক'ৰবাত আগা পিছা হৈছে? মই মানে কালিলৈ ভালকে লিখি দিম। তুমি কাইলে লিখি পেলাবা দেবা। আজি মোৰ আটাইতকৈ বেয়া লাগিছে এই ল'ৰাটোলৈ। তেজমঙহৰ সম্পৰ্ক নাথাকিলে কি হ'ল, তাক মই নিজৰ ল'ৰাতকৈ কম বুলি এবাৰতো ভাবি পোৱা নাই। ঠিকেই, আমি এটা এটা মেচ কাঠি, হোৱাই নোহোৱাই অকণমান ঘঁহনি খাইলে দপদপাই জ্বলি উঠোঁ। এই কেও কিছু নোহোৱা ল'ৰাটোৰ মুখখনৰ কথা এবাৰো নাভাবোঁ। কোনে ক'লে তাৰ কেও কিছু নাই বুলি? মই তাৰ বাপেক নহয়, তুমি তাৰ মাক নহয়? মাক বাপেকৰ মাজত এইখন হুলস্থুল হৈ থাকিলে তাৰ মনটো ভাল লাগে? এৰা, সি ঠিকেই কৈছে, সি এটা মেচ বক্স, আমাৰ অকলশৰীয়া আন্ধাৰত খেপিয়াই ফুৰা এই বুঢ়া বুঢ়ীহালৰ সি পোহৰৰ উৎস, কণাৰ লাখুটি। আমাৰ নাতি ৰবাৰ্টৰ কথা জানো, মোৰ জানিবলৈ মন নাযায়। মোৰ ল'ৰা বোৱাৰীক জানো, কাষতে পাবলৈ মন নাযায়। সেই ইংৰাজীত ফৰফৰাই থকা নাতিটোক তোমাৰ অসমীয়া ব্যাকৰণ শিকাবলৈ মন যোৱাৰ দৰে মোৰো জানো তাক কোচত বহুৱাই লৈ সাধু ক'বলৈ মন নাযায়। তুমি কষ্ট পোৱা বুলি এইবিলাক কথা পাতিবলৈ মই বেয়া পাওঁ। মই জানো, তুমিনো নুবুজা কিয়। হেৰি মা, সিটো ৰুমত বিচনা পাৰোঁ? অই, তই পগলা হৈছ নেকি? কেৰেম খেলা ভূতৰ যি উৎপাত, এই বুঢ়ীজনীক অকলে শুবলৈ দি মাৰ। হ'ব যা, তই ভাত বাঢ়গৈ, এই বুঢ়াটোৰ ভোক লাগিছে। তাৰ মানে অসহযোগ উঠাই লোৱা হ'ল বুলি ঘোষণা দিয়া হ'ল। বুঢ়াটো বুঢ়ীজনী, সৰু সৰু মানুহৰ সৰু সৰু কথা, সৰু সৰু মানুহৰ হাঁহি আৰু বেথা, এটুক এটুক কৈ ৰংবোৰ জমা হয় বাৰু ভঙা উৎসাহৰে মেলা। বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ, এ বাহ অমৰাৱতী বাহ, বাহ বাহ
বাহ অমরাবতী বাহ, এ বাহ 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 অমরাবতী বাহ।